lagi, Bang? Banyak lagi, Bang. Sama tabur-tabur biji kotong. Mama tolong telepon lagi, Bang. Mama tolong telepon lagi, Bang. Selengkai hasanani gikrungaw thasariyaw makhase undai gothofura bikhungaw bijabni bag lanani sile deimajang thanglai phailai. Selengkai lanayaw dinaisimbo jujigasina raijoni makhase poraisafura. Arunachal Pradesh nifray bahaybonai daya sile deimajang bahaybonayaw dayaw sansrinanise barne ganang jayo poraisafura. Bharat udangsri janaya 75 bosor janayni unawbo naifinjayakhoi Assam Arunachal simani sakhati jonai lekku jelem onsolni gamipura makhase undey undey gothofor aro monse deima khaipur ganang lamajon sanfrombo thanglai phele khalamo gothofora. Bet thanglai phele khalamnaya sanse sanani thakailo nonga. Bet thanglai pheleya bosorai bosor soligasino. Dhemaji jilla jonai mohokumani singaw thanai kemigamikhou lananai onsolni gobang poraisafora solongthai hosonanai khaipur ganang thasarijon bhugino ganang jabodon. Mor nam Srimati Juli Dole, moi kemi jilla moiroimaji bidyaloyor ejoni chatri. Amak ekhon dolong lagibo, ami iar pora par hobole bohut okhubida hoy. Amak nao ekhone nojure, amak ekarone dolong ekhon bohaboloi mama abban janaisu. Ami iar pora bohut okhubida kapur titi jay, bag, kitab sob titi jay. Ami bohut okhubida school bidyaloyoloi goikhini gyan laboloi. Ami Arunachal pora jabo lage gari bara gari loikhini. Ami imman sorai schoolukon ei nodir pora ami Arunachal pora guri jabolai hoise. Ami jitu heri emi school kemijalem emi school ei school kon ekmatro school ei pray 15 kilometer radiusot tar majot koti school nai yar lp school pray 10 kon man ase tari ekmatro emi school ei kemijalem emi school kemijalem emi school ar লাসালি বহুত ইয়াত প্রায় দেৰখৰ অধিক আছে ছাত্র ছাত্রী কিন্তু এই ছাত্র ছাত্রী বিলাগে এই ভাল দিনত এই হুকান দিনত যথেষ্ট ছাত্র ছাত্রী আহে কিন্তু যেতিয়া বৰিখা কাল আহে তেতিয়া ইয়াত ছাত্র ছাত্রী আহিব নোৱাৰে অলপ বৰখন দিলে নদী পানী ভৰা কাৰণে লাসালি ছাত্র ছাত্রী এই নদীতি বহুত ছাত্র ছাত্রী পার হৈ স্কুল যাবলগীয়া হোৱা কাৰণে লাসালি বিলাগ যাব নোৱাৰে আগতে আমি এই ক্ষেত্ৰত এমএসসি অলপ অনুৰোধ কৰিছিল দৰখাস্ত কৰিছিল তেতিয়া এমএসসি আমাক নাও এখন দিছিল যোৱা বছৰ কিন্তু এই নাওখন কিছুদিন চলাৰ পিছত নাইকিয়া হল এই নাওখন দিওঁতে যথেষ্ট ছাত্র-ছাত্রী স্কুললৈ আহিছিলে কিন্তু নাওখন যেতিয়াৰ পৰা নহুৱা হল বেয়া হল তেতিয়াৰ পৰা কিন্তু ছাত্র-ছাত্রী স্কুললৈ অহাটো কম বহুত কম হৈ গৈছে এতিয়া বৰখন দিলে বাৰিখা কালত আমাৰ ছাত্র-ছাত্রী প্ৰায় নাহে এনেকুৱা অৱস্থা হৈছে গতিকে এই নদীখনৰ ওপৰত চৰকাৰে মই ভাবোঁ ইয়াত কিবা এটা ব্যৱস্থা কৰি দিব লাগে ছাত্র-ছাত্রী যাবলৈ বাঁহৰেই হওক কাঠৰেই হওক বা পকা করলেতো বহুত ভালে হব কারণ এইখন স্কুলের প্রায় এই আমার এই এই নদীখন পার হয়ে আহে কেমির পৰা অরামঘাটর পৰা অঞ্চলঘাটর পৰা আৰু এইফালে জামপানির পৰা ছাত্রছাত্রী আহে গতিকে সেই গোটেই ছাত্রছাত্রী বিলাকে এই নদীখনের কারণে আমার স্কুললৈ অহাত বহুত যথেষ্ট অসুবিধা হয় গতিকে মই সরকারক এটিও অনুরোধ করিম যে যদি ইয়াত হেৰি দলং বা কিবা এটা ব্যৱস্থা কৰি দিয়া হয় তেতিয়াহ'লে আমাৰ স্কুলৰ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা যথেষ্ট বাঢ়িব আৰু ছাত্ৰ-ছাত্ৰীবিলাকে স্কুলৰ এটেণ্ডেঞ্চ দি শিক্ষা গ্ৰহণ কৰিব পাৰিব মানে দলংটো ইয়াত নোহোৱাৰ কাৰণে ল'ৰা ছোৱালী যাবলৈ বহুত অসুবিধা হৈছে কেতিয়াবা কিতাপ পত্ৰ লৈ যায় কাপোৰ পেণ্ট চব ভিজি যায় কাৰণে ইমানে চৰকাৰক অনুৰোধ কৰিছোঁ আৰু মানে দলং এখন ইয়াত দিব লাগে অতি সোনকালে কিমান পুৰণি পুৰণি গাঁও আপোনালোকৰ গাঁওখন আমাৰ গাঁওখন ক'বলৈ গ'লে এই 75 বছৰমান পুৰণি আজিলৈকে একো নাই আজিলৈকে একো এই ইয়াত এনেকুৱা সুবিধাটো পোৱা নাই দলঙৰ সুবিধাটো কি হ'ব জনাব এটা আপোনালোকৰ এটা দীৰ্ঘনীয়া সমস্যা বুলি কৈছোঁ আমাৰ একমাত্ৰ হেৰিটো ইয়াৰ সমস্যাৰ সমাধানটো কৈছে মানে এখন ইয়াত পকী দলং দিব লাগে হ'ব লাগে পকী দলং নহ'লে ইয়াত আৰু বেলেগকৈ উপায় নাই বা কাঠৰ দলং দিলে ইয়াত একো কামত নাহে মানে এইটো ইয়াত বনা এই বা আৰু কাঠৰ এই দলংখন ইয়াত এই থাকিবই নোৱাৰে মানে ইমান পানী বি কাৰেণ্ট হয় পানী বহুত মানে পানীৰ দাঁতো বেছি আছে ইয়াত সেইকাৰণে ইয়াত কাঠৰ বা এইটো বাঁহৰ দলং এই নাও চাও বি নাও বি ডাঙৰ নাওটো ইয়াত চলাব নোৱাৰে ইয়াত মানে অলপ হাত নহ'লে যেন তেনে কৰি পাৰ হ'ব পাৰে ইয়াত এনেকুৱা সমস্যাত মানে আমি ভুগি আছোঁ সেইকাৰণে ইয়াৰ একমাত্ৰ এই সমস্যাৰ সমাধানটো হৈছে মানে পকী দলং চেনেলৰ জৰিয়তে মই এইটোৱে ক'ব খুজিছোঁ যে
ইয়ারে কোন দলং লাগে এতিয়া সাবলে গলে এতিয়া কেমি আৰু এই বিহত্ব এইটো অঞ্চলটো এটা অরুণাচলৰ ওপৰ নিৰ্ভৰ কৰিবলগীয়া হয় ইয়াৰ দলং নথকাৰ কাৰণে আমাৰ বহুত অসুবিধা হৈছে এতিয়া ছাত্ৰ ছাত্ৰী বিদ্যালয়ৰ পৰা আৰম্ভ কৰি অকল ছাত্ৰ ছাত্ৰী বুলি নহয় এই কোন ৰাইজৰ বহুত দুৰ্ভোগ ভুগিবলগীয়া হৈছে এই দলং দলং একমাত্ৰ আমাৰ অহা যোৱাৰ একমাত্ৰ অসমৰ মাজেদি অহা যোৱাৰ একমাত্ৰ এই নদীখনৰ ওপৰত যদি দলং হয় আমাৰ বহুত সুবিধা হ'ব এতিয়া এটা বিহত্তৰ এই অঞ্চলটোত কেমি ঐৰামঘাট আৰু জামপানী চিৰং কৰোণা জেলেম এই পবাৰ গাতে লাগি থকা আমাৰ একেবাৰে মূৰৰ আমাৰ বিদ্যালয়খনে হৈছে এই কেমি জেলেম মধ্য ইংৰাজী বিদ্যালয় এই বিদ্যালয়খনে কিমান বছৰে স্বাধীনতাৰ 75 বছৰ পাৰ হোৱাৰ পিছতো এই ৰাইজক মাহিয়াৰ দৃষ্টিৰে চাই আহিছে এই ইমান মাহিয়াই দৃষ্টিৰে চাইছে যে অকল এই ৰাইজক নহয় আমাৰ বিদ্যালয়খনে যোৱা ডেৰ বছৰে অকল তিনিজন শিক্ষকে এম ই স্কুল এখন তিনিজন স্কুলৰ শিক্ষকৰ দ্বাৰা প্ৰদান কৰিবলগীয়া হৈছে এইটো বহুত পৰিতাপৰ বিষয় দুৰ্ভাগ্যৰ বিষয় লগতে আমি মই চৰকাৰক এইটোৱে আহ্বান জনাইছোঁ যে ইয়াত অলপ গুৰুত্ব দি পেলাই চৰকাৰে যাতে দলং এখন দিয়ে এইটোকে মই আহ্বান জনাইছোঁ।